চুলি কাটো কেনেকৈ তোমাৰ এই লকডাউনটো তুমি চুলি গোটেই দীঘল কৰি দিলা হেৰি কৰা এই চাইডটো অলপমান ছুটি কৰি দিয়া আৰু মাটি ইমান সৰু নেকি আৰু পইচা কাটিবি আৰু আগটো অলপমান একদম খাটাব নিবা আগটো অলপমান দীঘল কৰি দিছে চুলি দীঘলতে মিলাটো আছে নাৰ্ভাছ হৈছে নেকি শুনাই দিয়া সৌগা লগা দা নাৰ্ভাছ হ'লে এখন চামচোন Don't. অলপমান মিলি যায় কিন্তু খাদ্য অলপ মিলি যায় এই বেচাৰা ল'ৰাটোৱে মানে কি চুলিকেইডাল দীঘলকৈ ৰাখি আহিছিল ৰাখি লাষ্টত কি হ'ল চলো একদম বাপৰে বাপ জলুকৈ হৈ গৈছিল সেইকাৰণে মই কৈছে যে আৰু ধুনীয়া কৰিব লাগে আৰু ধুনীয়া মই কৰিব পাৰিছোঁ নে নাই এইটো এতিয়া হিৰোৱে ক'ব আপোনালোকৰ সন্মুখত হয় মই আহোঁতে জংলী টাইপ হৈ আহিছিলোঁ এতিয়া মানে এতিয়া চাব পৰা হৈছে আৰু এতিয়া মানুহৰ দৰে হৈছে চাব পৰা এতিয়া আপোনালোকে যদি ভাল পাইছে আপোনালোকে আহিব ইয়াতে লুক্স পাৰ্লাৰ লুক্স বাই চন্দন
বিৰিণ গেৰেজৰ ওচৰত নলবাৰী। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।